আজি আমি গৈছিলোঁ লংডিঙলৈ বুলি। আমাৰ শিৱসাগৰৰ পৰা লংডিঙলৈ প্ৰায় 2 ঘণ্টা বাটে। কিন্তু লংডিঙৰ পৰা ক'ত গৈছিলোঁ মোৰ ভিডিঅ'টো শেষৰলৈকে চালে আপোনালোকে গম পাব। লংডিঙৰ পৰাই ভিডিঅ'ত দেখিছিলোঁ যে ৱাটাৰফলসমূহ ইমান ধুনীয়া, বিৰাট ধুনীয়া, মানে চবেই ফটো মৰা প্ৰায় ইউটিউবৰ পৰা আদি কৰি ইনষ্টাগ্ৰামৰ পৰাই ৰিলছত দেখা পাওঁ। সেয়েহে আমি ভাবিলোঁ এডোখৰ ইউনিক ঠাই, অৰ্থাৎ ভিউ পইণ্ট বিচাৰি ফুৰিছিলোঁ আমি ফটো মাৰিবলৈ। খুব কম মানুহে যদি দিয়ে, এনেকুৱা এটা ভিউ পইণ্ট বিচাৰি গৈ থাকোঁতে আমি শেষৰ ভিউ পইণ্টটো পালোঁগৈ ৱাক্কা। চাওকচোন ইমান যে ধুনীয়া, মই জীৱনত প্ৰথমবাৰ এনেকুৱা এডোখৰ ঠাই দেখিছোঁ। মানে মই বিৰাট সুখী আজি। কেতিয়াবা যদি সময় হয় লংডিঙৰ পৰা অলপ দূৰ আহি এই ঠাইডোখৰ আপোনালোকে চাই যাবহিচোন। সঁচাকৈ মোৰ দৰে চাগে আপোনালোকো বহুত সুখী হ'ব। বাকী আজিৰ দিনটো আজি বিশেষভাৱে এনেদৰেই আমাৰ পাৰ হৈ গ'ল। মোৰ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ।